নিজা হবি উপার্জনলৈ রূপান্তর করা ডিব্রুগড় বিশ্ববিদ্যালয়ের এগারী ছাত্রী। নিজের হাঁচতিয়া ধনক মূলধন হিসাবে লৈ আরম্ভ করেছে বিভিন্ন সোৱাদযুক্ত কেকর ব্যবসায়। নিজের ঘরতে তৈয়ার করেছে বিভিন্ন ধরনের কেক। কেক বিক্রি করবলে পদপথত খুলি লৈছে বেকক ক্লক নামের এখন সরু দোকান। হবি বা শখ শব্দটোর আসলতে কোনো বিশেষ সংজ্ঞা আর ইয়ার কোনো বিশেষ নীতি নিয়মও নাই। কারোবার ডাক টিকট সংগ্রহ করা, কারোবার ফুলনি পতা, কারোবার আকো গান শুনা, সেইদরে আজরি পরত রং আর ব্রাশেরে ছবি আঁকিও বহুতে আমোদ আনন্দ পায়। কোনোবাই আকো ডায়েরি লিখিও পরম তৃপ্তি লাভ করে। আজরি সময় কটোয়ার বাবে কারোবার পছন্দ গল্প বা কবিতা লিখা, কারোবার আকো পছন্দ নতুন নতুন ঠাই ফুরা। আজি আমার প্রতিবেদনের মূল বিষয়বস্তু হয়েছে এগারী উচ্চ শিক্ষিত ছাত্রীর হবি বা চখক লৈ। নিউজ 18 অসমৰ ডিজিটেল সংস্কৰণ লোকেল 18, আৰু আজি লোকেল 18ৰ দৰ্শকসকলক এখন বিশেষ ষ্টল, কেকৰ ষ্টল দেখাব বিচাৰিছোঁ। আৰু এই কেকৰ ষ্টলখন এগৰাকী ছাত্ৰীয়ে, ডিব্ৰুগড় জিলাৰ লাহোৱালত অৱস্থিত এগৰাকী ছাত্ৰীয়ে এখন কেকৰ ষ্টল দিছে মোৰ সহযোগীয়ে দেখাব। এখন বিভিন্ন প্ৰকাৰৰ কেক আছে এখন ষ্টলত, কেকৰ ষ্টল, আৰু কেক ষ্টলখনৰ নাম হৈছে কেক অ'ক্লক। লাহোৱালত আছে, লাহোৱাল আৰু দুলিয়াজান সংযোগী যিটো পথ আছে এই পথত অৱস্থিত এখন কেকৰ ষ্টল হয়। আৰু বিভিন্ন প্ৰকাৰৰ কেক আছে ইয়াত, বিভিন্ন ধৰণৰ সোৱাদৰ সুস্বাদু সুস্বাদু কেক আছে। আৰু এগৰাকী ছাত্ৰীয়ে এই কেকসমূহ ঘৰতে প্ৰস্তুত কৰে। এগৰাকী স্নাতকোত্তৰ মহলাৰ ছাত্ৰী হয় ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ শিক্ষাতত্ব বিভাগৰ এগৰাকী ছাত্ৰীৰ নামটো হৈছে ৰূপী ফুকন। আৰু ৰূপী ফুকনে এনেদৰে এতিয়া গ্ৰাহকৰ সৈতে ব্যস্ত আছে দেখিবলৈ পোৱা গৈছে। ছাত্ৰীগৰাকীয়ে নিজে সংগ্ৰাম কৰিছে, ছাত্ৰীগৰাকীৰ হবি বুলি ক'ব লাগিব। আজি কেইবাদিনৰ দিনৰ পৰা এনেদৰে ৰূপী ফুকনে নিজে কৰ্মব্যস্ততা হৈ পৰিছে নিজৰ এই কেকৰ দোকানলৈ। বিভিন্ন স্থানৰ পৰা গ্ৰাহকসকল আহিছে, এনেদৰে কেক তেখেতে প্ৰস্তুত কৰিছে আৰু বিভিন্ন ধৰণৰ আলোকসজ্জাৰে ধুনীয়াকৈ আটক ধুনীয়াকৈ এনেদৰে কেক বিক্ৰী কৰি থকা দেখিবলৈ পোৱা গৈছে। আৰু ইয়াত আপোনালোকে বাটাৰ স্কচ কাপ কেক পাব পাৰে, বা ব্লুবেৰী গ্লাছ কেক, বা ভেনিলা কেক, ৰেড ভেলভেট পেষ্ট্ৰি, বিভিন্ন ধৰণৰ কেক পাব। যথেষ্ট সুস্বাদু আৰু যথেষ্ট গ্ৰাহকৰো ভিৰ হৈছে। মই এই যিগৰাকী ছাত্ৰী আছে, এই ছাত্ৰীগৰাকীয়ে মোৰ তেখেতৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম। প্ৰথমে আপোনাক স্বাগতম জনাইছোঁ নিউজ 18 অসমৰ ডিজিটেল সংস্কৰণ লোকেল 18ক। যিহেতু আপুনি এই কেক প্ৰস্তুত কৰিছে, কিমান দিনৰ পৰা প্ৰস্তুত কৰি আছে, আৰু আপুনি কি মানে মনত কেনেদৰে আহিলে কেকো এনেদৰে বিক্ৰী কৰিব পাৰিবা, ইমান ধুনীয়াকৈ আটক ধুনীয়াকৈ আপুনি দিছে, কি ক'ব বিচাৰিব? এয়া একচুৱেলি মই 3 বছৰৰ পৰা মই ঘৰৰ পৰাই কৰোঁ, অৰ্ডাৰ লওঁ। মই বাৰ্থডে কেক হওক, এনিভাৰ্চাৰী কেক হওক, বা কিবা কিবি অকেজনত মানুহে অৰ্ডাৰ দিয়ে, তো সেনেকৈ বনাই থাকোঁ। কিন্তু এনেকৈ ওলাই অহা আপোনাৰ মোৰ বেছি দিন হোৱা নাই, পূজাৰ আগৰ পৰা মই কৰিছোঁ এয়া। এই কেকসমূহ তুমি ঘৰতে বনোৱা নে, বা কিমান দিন হৈছে, বা কোনে সহায় কৰিছে কেক বনোৱাত, মানে তোমাক প্ৰেৰণা কোনে দিলে, বা মনত চিন্তাটো কেনেদৰে আহিলে? এয়া মই ঘৰতে বনাওঁ, আৰু সহায় বহুত আছে, মা পাপাৰ পৰা আদি কৰি আৰু ঘৰত যোনসকল আছে, আৰু আপোনাৰ মোৰ কাজিনখিনি, সিহঁতি আৰু এইফালে মোৰ কাজিন আছেও, সি ইয়াতো হেল্প কৰিব আহিছে, আৰু সিও মোক বনাওঁতে বহুতখিনি সহায় কৰি দিয়ে। মোৰ ভাইটিও আছে, বহুতখিনি হেল্প কৰে। তোমাৰ ইয়াত কি কি কেক পোৱা যাব, বা কি কি পোৱা যাব? এনেকৈ আপোনাৰ আছে ভেনিলা আছে, আপোনাৰ ৰেড ভেলভেট আছে, চকলেট আছে, পেষ্ট্ৰি ৰাখিছোঁ, গ্লাছ কেক ৰাখিছোঁ, আৰু চীজ কেকো আছে। আজি চীজ কেক মই ফাৰ্ষ্টতে অকল চীজ কেকৰ ৰাখিম বুলি ভাবিছিলোঁ, কিন্তু যিহেতু দেখিলোঁ যে চীজ কেকটো আমাৰ ইয়াত নচলে মানে আমাৰ ইয়াত, তো সেইটো কাৰণে ভাবিলোঁ চীজ কেকতকৈ ইয়াত বাকীখিনিহে বেছি চলিব, তো সেইটো কাৰণে চীজ কেক মই এটাই ৰাখিছোঁ আজি। যেতিয়া মানে আপোনাৰ আজি যদি চকলেট আনিলোঁ, কেতিয়াবা বেলেগ এদিনাখন কফি, যোনটো যেতিয়া বনাব পাৰোঁ আৰু সেনেকৈ, আৰু বাকী আপোনাৰ ফ্লেভাৰ বিভিন্ন ধৰণৰ পাব, ৰসমলাইৰো আছে। আৰু এইবোৰ যিবোৰ আপুনি যিটো ডেকৰেশ্যন কৰিছে, যিটো আপুনি আটক ধুনীয়াকৈ সজাইছে, এই ক্ষেত্ৰত আপোনাৰ নিজৰে যি সৃষ্টিশীল যি দেখিছোঁ যথেষ্ট ধুনীয়া হৈছে। আৰু যিসকল উঠি অহা নৱপ্ৰজন্ম আছে, বা ছাত্ৰ ছাত্ৰীসকল, আপুনি এগৰাকী ছাত্ৰী,
পঢ়াৰ সমান্তৰালভাৱে এই কেকৰ কেক বনোৱা ষ্টল দি নিজে নিজৰ মনৰ আশা পূৰণ কৰিছে বুলি কৈছোঁ। অঁ সেইটো হয়, মনৰ আশা পূৰ কৰিছোঁ। মানে এই যিমানখিনি আপুনি ডেকৰেশ্যনৰ কথা কৈছে সেইখিনি মোৰ সঁচাকৈ নিজৰ হয়। মই এনেকুৱা ডেকৰেশ্যন মানে মই সেইটো দেখি কিনে কাৰোবাৰ পৰা কৰিছোঁ বুলি ক'ব নোৱাৰোঁ। এইখিনি মোৰ একচুৱেলি বগা বস্তু মোৰ বহুত ভাল লাগে, সেইটো কাৰণে মই যিমানখিনি বস্তু ৰাখিছোঁ ইয়াত প্ৰায় বগাই হয়। তো সেইটো কাৰণে সেনেকৈ মই যিমানটো পাৰোঁ নিজে ডেকৰেশ্যন দিছোঁ গোটেইখিনি। আৰু তোমাৰ এই কেকসমূহ যদি কোনো গ্ৰাহকে, কোনো খাদ্যপ্ৰেমী, কেক ভাল পোৱা কোনো ব্যক্তিয়ে যদি বিচাৰে, কেনেদৰে পাব, ক'ত যোগাযোগ কৰিব লাগিব বা অৰ্ডাৰ লোৱা হয়নে তুমি? হয়, মোৰ নাম্বাৰত কল কৰিলে বা এনেকৈ মোৰ ইনষ্টাগ্ৰামৰ পেজো আছে আপোনাৰ। এইটো ইয়াৰ কাৰণে মই বেলেগকৈ এটা নতুন পেজ খুলিছোঁ, বেকক্ৰক ষ্ট্ৰীট বুলি। আৰু এনেই ঘৰুৱা যোনটো অৰ্ডাৰ লওঁ তাৰ মই ফটো চটো আপলোড কৰিবৰ কাৰণে বা কোনোবাই যদি অৰ্ডাৰ দিয়ে সেইটো বেকক্ৰক লাহোৱাল বুলি আছে, লাহোৱালৰ কাৰণে। ঠিক আছে, ধন্যবাদ জনাইছোঁ। মই অন্য এজন ব্যক্তিৰ ওচৰত তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম, যিহেতু আপুনি কেক তেখেত ছোৱালীগৰাকীয়ে বিক্ৰী কৰি আছে ৰূপীয়ে, আপুনি বহুত দেৰিৰ পৰা দেখিছোঁ, ইয়াত কি ক'ব বিচাৰিব? মই সম্বন্ধ প্ৰায় মমায়েকে হৈছোঁ, হয়, মোৰ ঘৰ দূৰত যদিও তাই এনেকৈ দোকান দিছে। তো তাই এই উৎসাহ দেখি মইও আজি চাবলৈ আহিলোঁ তাই কিদৰে আগবাঢ়ি গৈছে নিজৰ কৰ্মক্ষেত্ৰত, তাই শিক্ষা জীৱনৰ লগতে নিজৰ কৰ্মক্ষেত্ৰতো আগবাঢ়ি যোৱা দেখিছোঁ, যথেষ্ট ভাল লাগিছে। সেইকাৰণে তাইক উৎসাহ দিওঁ বুলি আজি ওলাই আহিলোঁ, এপাক তাই দোকানতো থিয় হৈ তাইৰ লগত অকণমান সহায় কৰি দিছোঁ। তো অধ্যয়নত বাধা নহ'বলৈ কেৱল সপ্তাহটোৰ শনিবাৰ দিনটোতহে ৰবি ফুকনে দোকানখন ৰাইজৰ বাবে খোলা ৰাখে। এতিয়া বহুতৰে আদৰ্শস্বৰূপ হৈ পৰিছে নিজ হাতে বিভিন্ন ধৰণৰ কেক প্ৰস্তুত কৰা বেকক্ৰকৰ স্বত্বাধিকাৰী ৰবি ফুকন। এই ক্ষেত্ৰত মাক দেউতাক আৰু পৰিয়ালৰ আন সদস্যসকলে পূৰ্ণ সহযোগিতা জনোৱাৰ লগতে উৎসাহ যোগোৱাৰ কথা সংবাদ মাধ্যমৰ ওচৰত অৱগত কৰিছে। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।